the Sachetan Nagarik Mancha Axom organized a silent demonstration in Delhi's Jantar Mantar on the 17th of August, demanding an error-free NRC, an investigation into alleged large-scale trading and misuse of legacy data for preparation of the same. Around 500 people, including both men and women, participated in the demonstration, many with placards in hand, stating their demands. The organizers and participants highlighted many cases of anomalies in the NRC updation process, including exclusion of names of freedom fighters and many indigenous people, and corresponding large-scale inclusion of names of Bangladeshis. They blamed State Coordinator Pratik Hajela for rampant malpractices, including using the services of illegal immigrants from Bangladesh for the job of data entry. The group has sent a memorandum to Union Home Minister Amit Shah requesting his intervention with the plea that announcement of final NRC list as per the Supreme Court deadline of 31st August without investigation of misuse and trading of legacy data will spell doom for Assam. আমি 1979 চনৰ পৰা যে আন্দোলন কৰিছিলো সেই আন্দোলনৰ সময়ত অসম আন্দোলনৰ সময়ত প্ৰায় 45 লাখ অসমত বিদেশী থকাৰ কথা কৈছিলো পৰৱৰ্তী সময়ত আমাৰ ৰাজ্যপাল লেফটেনেন্ট একে এছকে সিনহাই কৈছিলে 40 লাখ থকা বুলি আৰু হেমত ৰাজ্যসভাত প্ৰকাশ জয়সোৱালে 45 লাখ বিদেশী অসমত থকা বুলি উল্লেখ কৰিছিলে তে বিভিন্ন সময়ত বিভিন্ন ধৰণে কেবা লাখ বিদেশী থকাৰ কথা অসমত প্ৰকাশ হৈছে আৰু হেওতিভাৱে দেখা গৈছে যে যিখন এনআরসি আমি এক প্রকাশ হব সেইখন এনআরসি বহুত বিদেশী লোক সন্নিবিষ্ট হৈছে আৰু আমাৰ ভূমিপুত্ৰ অসমৰ খিলঞ্জীয়া লোকৰ নাম কৰ্তন হৈছে আপোনালোকে শুনিলে আচৰিত হ'ব যে স্বাধীনতা সংগ্ৰামী পূৰণ বাহাদুৰ ছেত্ৰী আৰু তেওঁৰ পৰিয়ালৰ লোকৰ নামো কৰ্তন হৈছে গতিকে তাতে আমি সন্দেহ কৰিছোঁ যে এইখন স্বচ্ছ আৰু নিকা এনআরসি প্ৰকাশ নহ'ব এতিয়া কথা হৈছে যে যি ব্যৱস্থাৰে এনআরসিখন তৈয়াৰ হৈ আছে সমন্বয়ক প্ৰতীক হাজেলাই নিজে স্বীকাৰ কৰিছিলে যে লিগেচি ডাটা ক্ৰয় বিক্ৰয় হৈছে যদি লিগেচি ডাটা ক্ৰয় বিক্ৰয় হৈছে আৰু আমাৰ হাতত তথ্যও আছে গতিকে এইটো এটা অপৰাধ গতিকে আমাৰ এতিয়া সন্দেহ হৈছে সন্দেহ মানে যিখন এনআরসি প্ৰকাশ হ'ব সেইখন এনআরসিৰ ওপৰত আমাৰ আস্থা নাই আৰু তাৎপৰ্যপূৰ্ণভাৱে সকলোৱে ৰিভেৰিফিকেশ্যন পুনৰীক্ষণ বিচৰাৰ পিছতো কোনো ধৰণৰ পুনৰীক্ষণৰ ব্যৱস্থা নহ'ল হঠাতে 23 তাৰিখে হাজেলাই ক'লে যে মই 27% ভেৰিফিকেশ্যন কৰিলোঁ আচলতে উচ্চতম ন্যায়ালয়ত আমি বাৰে বাৰে আবেদন জনোৱাৰ পিছতো ভেৰিফিকেশ্যনত আমি নাপালোঁ কিন্তু কিহৰ বলত কিহৰ ভিত্তিত হাজেলাই 27% ভেৰিফিকেশ্যন কৰিলে তাত উইটনেছ কোন আছিলে প্ৰচিডিঅ'ৰ কি আছিল ইত্যাদি অনেক কথা অসমৰ ৰাইজে এতিয়া সুধিছে আসাম কি 500 জ্যাদা লগনে এক ডেমনষ্ট্ৰেশ্যন কাৰ্যসূচী আহে এক এৰৰ ফ্ৰী এনাৰ্জি কে লিয়ে হাম লোক কি নোটিছ হোৱা হে কি বহুত সা বাংলাদেশী কা ইলিগেল বাংলাদেশী কা নাম এনআরসি মে খোজ গয়া হে হাম লোক কা ডিমান্ড হে কি জো ইলিগেল বাংলাদেশী হে উন লোক কো নাম এনআরসি সে হটানা হে আর এক এৰৰ ফ্ৰী এনআরসি হামকো দেনা হে হোৱাট উই ওয়ান্ট ইন আসাম ইজ দ্য মেইন ইজ দ্য এনআরসি ফ্রেশ এনআরসি লিস্ট হুইচ হ্যাজ টু বি published finally error free and very correctly to so that it can justify to the people of Assam since the illegal immigrants are in large number in Assam and it is affecting to our socio economic livelihood not only Assam the entire northeastern states that's why we want this NRC to be in correct and very free error list so we are expecting our honorable president to intervene in this matter